আজি হৈছে 26 নৱেম্বৰ আৰু এতিয়া মই ঘৰত আছো আপোনালোকে পৰিৱেশটো দেখি নিশ্চয় গম পাইছে মা ঘৰত আছো আৰু এতিয়া আমি মই ওলাই আছো এফালে যাবলৈ কাৰণ মোৰ চুলিখিনি বিৰাটে লেতেৰা হৈ আছে আৰু সেইটো কাৰণে ভাবিছোঁ হেয়াৰ ৱাশ্ব কৰি আহোঁ পাৰ্লাৰলৈ যাওঁ আৰু লগতে বস্তুটা দেখাম আৰু এতিয়া আছোঁ আমি চেলনত মোৰ চুলিখিনি ধুবলৈ আছিলে চেম্পু মই ঘৰলৈ লৈ যোৱা নাছিলোঁ আৰু কালি যিহেতুকে আমাৰ নতুন ঘৰত থাকিছিলোঁ সেইটো কাৰণে চুলিখিনি বহুত চিমেণ্টেদি ভৰি পৰিছিলে সেইটো কাৰণে চুলিখিনি ধুলোঁ লগতে থ্ৰেডিং কৰিবলৈ আছিলে সেয়া কৰি পেলাই উভতিলোঁ ঘৰলৈ ভিডিঅ'টো ষ্টাৰ্ট কৰিলোঁ ভালকৈ কথা পতা নহ'লে তাৰপিছতে মানে আমাৰ ঘৰত ইমান হুলস্থুল হয় নহয় সেইটো কাৰণে ভালকৈ কথা পতাই নহয় ইটোৱে চিঞৰে সিটোৱে চিঞৰে আপোনালোকে মানে মোৰ মাতটো শুনাতকৈ বেকগ্ৰাউণ্ডৰ আৱাজবিলাক মানে বেছি শুনিব আৰু আমাৰ ঘৰত বাৰু তেনেকৈ মানুহ নাথাকে কিন্তু আমাৰ ভাড়া ঘৰত মানুহবিলাক থাকে ল'ৰা ছোৱালী আছে সেইটো কাৰণে বিৰাট চিঞৰবাখৰ হৈ থাকে কিন্তু ল'ৰা ছোৱালী থাকিলে চিঞৰবাখৰ হৈয়ে থাকে বাৰু আয়ুৱেও চিঞৰবাখৰ কৰে কিন্তু মই মানে সেইটো কাৰণে ৰাখিলোঁ তেনেকৈ মেকুৰীকেইটা দেখালোঁ আপোনালোকক ৰাখিলোঁ তাৰপিছতে মই পাৰ্লাৰলৈ গ'লোঁ আৰু চুলিখিনি ধুবলৈ আছিলে মোৰ হেয়াৰ আৰু লগতে থ্ৰেডিঙো কৰিবলৈ আছিলে গোটেইখিনি কৰি আহিলোঁ তাৰপিছতে ইও হেয়াৰ কাট কৰাবলৈ আছিলে তাৰো সেইটো কাৰণে কৰাই ল'লে মানে কি হ'ল আজি এখন বিয়া আছে এখন মানে দুখনমানেই আছে বিয়া আমি তাৰে চাগে এখনমানলৈ যাম চবলৈকে যোৱাটোতো সিমান সম্ভৱ নহয় আৰু টাইমো নাই ইয়াৰ ডিউটিও আছে সেইটো কাৰণে এখনলৈ যাম আৰু এতিয়া কথাটো হ'ল মানে মোৰ চুলিখিনি ধোৱা হোৱা নাছিলে আৰু কালি আমাৰ আজি 26 তাৰিখ কালি 25 তাৰিখ আছিলে কালি একচুৱেলি ঘৰ লোৱা ডেট আছিলে সেইটো কাৰণে একদম ডাঙৰ কাম এটা আমাৰ সম্পন্ন হৈ গ'ল মোৰ মানে একদম বহুত টেনশ্যন হৈ আছিলে চাদ ঢলা আগদিনাখনৰ পৰাই বিৰাট টেনশ্যন হৈ আছিলে চাদ ঢলা দিনাখনো মানে এনেও কিবা এটা হ'বলৈ থাকিলে টেনশ্যনটোতো হৈয়ে থাকে ন তাৰপিছতে সেইটো কাৰণে টেনশ্যন হৈ আছিলে তাৰপিছত আকৌ কালি মানে মই ভাবি থৈছিলোঁ যে নাম এষাৰ বা এনেকৈ ভাগৱত পাঠ পাতি থ'ম পিছত মানে যেতিয়াই ঘৰটো হয় যিমান সোনকালে বাৰু কমপ্লিট কৰি পেলাই হয়তো বিহুৰ আগতে বা পিছতো হ'ব পাৰে নাজানো যেতিয়াই পাৰোঁ মানে সোমাই দিম যেতিয়াই হয় আৰু কিন্তু ডেট নাথাকিলেতো সোমাব নোৱাৰোঁ সেইটো এটা কথা আছিলে সেইটো কাৰণে কালি ডেট আছিলে কালি সেইটো কাৰণে মই ভাগৱত একাধ্যা মানে গোৱাই পেলাই হেৰি কৰি থৈ দিছিলোঁ লৈ পেলাই থ'ম বুলি ভাবিছিলোঁ ঘৰটো তাৰপৰা লৈ পেলাই থ'লে আকৌ তাত থাকিবগৈও লাগে বুলি কৈছিলে আৰু লগতে মানে তাতে ভাত খাবগৈ লাগে বুলি কৈছিলে সেইটো কাৰণে সেইখিনিও কৰা হ'ল আয়ুক মাহঁতৰ ঘৰত থৈ পেলাই মই আৰু চিনটো থাকি দিলোঁ তাতে মানে সেইটো কাৰণে গোটেই মানে তাতো ধূলি মাকতি গোটেইখন হৈ আছে তলততো টাইলছ লগোৱা হোৱা নাই তেনেকৈ থাকিছিলোঁ সেইটো কাৰণে গোটেই চুলি তুলি মানে গোটেই চিমেণ্ট টিমেণ্ট সোমাই অৱস্থা নাইকিয়া আৰু লগতে মানে ইয়াৰো চুলি তুলি কটা একো কৰা হোৱা নাছিলে মানে চিমটোৰো তাৰপিছতে সেইটো কাৰণে সিও চুলি তুলি কাটিলে আৰু আজি বিয়াও আছিলে যিহেতুকে সেইটো কাৰণে মই ঘৰৰ পৰা আহোঁতে মই চেম্পু টেম্পু একো নিয়াও নাছিলোঁ সেইটো কাৰণে ঘৰৰ পৰা আহোঁতে এতিয়া চুলিখিনি বোলো একেবাৰে ধুই পেলাই যাওঁ থ্ৰেডিংটো কৰি যাওঁ কাৰণ একদম ফ্ৰেছনেছ নাইকিয়া টাইপৰ হৈ গৈছে কাৰণ ঘৰৰ কামত লাগিলেতো সকলোৱে জানে যোনে যোনে নিজে হেৰি কৰি পেলাই ঘৰ চৰ বনাইছে তেওঁলোকে নিশ্চয় গম পাব কিন্তু একচুৱেলি মানে সেইটো আমেজো বেলেগ সুকীয়া মই নাথাকিলেও হয় ঠেলা দিনাখনেও মই নাথাকিলেও হয় মাহঁতে মোক বাৰে বাৰে কৈ আছে কেলেনো থাকিব লাগে এলাৰ্জি হ'ব আকৌ কিবা কিবি প্ৰব্লেম হ'ব কিন্তু মানে তাৰ হেৰিয়ে সুকীয়া আৰু কালিও মই নাথাকিলেই হয় কিন্তু কালিও মই ইয়াৰ লগত থাকিলোঁ কাৰণ মানে কি সেইটো আমেজেই সুকীয়া তাৰ কোনো ভিডিঅ' মই ৰখা নাই কালি মোৰ একেবাৰে টাইমো নহ'লে ভিডিঅ' ল'বলৈ আৰু লগতে বেলেগ এটা টেনশ্যনটো আছিলোঁ মানে মোৰ জেঠাই ল'ৰাটোৰো এক্সিডেণ্ট হ'ল বাৰু সি এতিয়া ভাল পাইছে তাৰপিছতে জেঠুৰো মানে অকণমান গাটো ভাল নহয় সেইবিলাকো টেনশ্যন আছিলে সেইটো কাৰণে মই একেবাৰে ভিডিঅ' চিডিঅ' কৰা নাই কেনেবাকৈ মানে কালি দিনটো যাওক বাছ সিমানটোৱে মানে ভাবি আছিলোঁ ভগৱানৰ ওচৰত চব ঠিকে থাকে যাওক আৰু সিমানটোৱে ভাবি আছিলোঁ সেয়াই মই ভাবিলোঁ আপোনালোকক লাইভ আপডেটটো দি লওঁ আৰু লগতে কালিটোতো মই কালিৰ পৰাই ষ্টাৰ্ট কৰিব লাগিছিলে একচুৱেলি ব্লগটো কিন্তু কালি মই ফটো লোৱা নহ'লে একেবাৰে আৰু ভিডিঅ'ও কৰা নহ'লে মানে একেবাৰে সেইটো কাৰণে থাকি গ'ল তাৰপিছতে সেইটো কাৰণে ভাবিলোঁ আজি আপোনালোকৰ লগত কথা পাতি লওঁ আৰু এতিয়া অকণ পিছতে বিয়ালৈ যাম বিয়ালৈ যাওঁতে বাৰু মই ভিডিঅ' নকৰোঁ খালি কেনেকৈ ওলাই গৈছোঁ বাৰু অকণমানকৈ দেখাম এতিয়া মই কাপোৰযোৰ উলিয়াই থৈছোঁ ৰ'ব আপোনালোকক দেখাইছোঁ এইযোৰ কাপোৰযোৰ ব্লেক কালাৰৰ হয় পাটৰে হয় এযোৰ বহুত দিন হ'ল বহুত মানে 4-5 বছৰ আগৰে চাগে কাপোৰযোৰ আছিলে এতিয়া মোৰ বোলে ব্লাউজটো নোহোৱা হ'ল সেইটো কাৰণে মই এইটো ব্লাউজ মানে গ্ৰীণ এটা আছে মোৰ ওচৰত গ্ৰীণ ইয়াত কালাৰো আছে এইটো কালাৰ মিলিব বুলি উলিয়াই থৈছোঁ জানো পিন্ধিলেহে গম পাম কেনেকুৱা লাগে ই কৈছে মিলিব বুলি নাজানো আৰু পিন্ধিলেহে গম পাম কিন্তু ব্লাউজটো হাত কটা অকণমান অকণমান যিহেতুকে বাহিৰত ঠাণ্ডা সেইটো কাৰণে ভাবি আছোঁ পিন্ধোনে নিপিন্ধো মই দেখুৱাম বাৰু আপোনালোকক কি পিন্ধো কি নিপিন্ধো পোহৰটো কম যে মোৰ তেনেকৈ ভিডিঅ' কৰিবলৈ মনেই নাযায় কিন্তু নকৰিলেতো নহয় ন কেইদিনমানৰ কাৰণে আছোঁ আৰু
উপায় নাই আৰু তেনেকে ভিডিও বিলাক আপোনালোকে লগ জুনে জুনে চাই মোৰ ভিডিও বিলাক তাৰ পিছতে ভাল ভিডিও পাব তালে গলেতো নিজৰে হ'ব গুটেখিনি আৰু তেতিয়া কোন মানে হেৰি বিলাকো কোৱালিটি বিলাকো সকে ভাল হ'বগে আৰু টাচ শুড আৰু ঠিক আছে তেতিয়া হলে সব ভালে কুফলে হওক আর হেটে ভাবিছো ভগবানের ওসর আপনাদের আশীর্বাদ করব যোনে যোনে চাই যার আন্তরিকতা আছে তেওঁলোকেহে চাই আর তেওঁলোকেহে মানে হেৰি কমেন্ট করে মই ভালকে জানো আর বাকি বিলাকেতো মনে মনে চাও বহুত আছে যোনে সাবস্ক্রাইবও নকরে চ্যানেলটো আর লগতে ফলো নকরে একো নকরে কিন্তু ইনে চাই মোৰ লাইফত কি হয়ে আছে ভাল পায় আর চাই পেলে তেনেকুৱা মানুহ আছে তেনেকুৱা মানুহ সবরে লাইফতে থাকে নহয় না আৰু এতিয়া এতিয়া হলে ওলাম ওলাই মেলি মই কিনো পিন্ধিলোঁ আপোনালোকক দেখাম বাৰু আৰু এতিয়া অকণমান টাইম ভাবিছোঁ ৰেষ্ট লওঁ কাৰণ মই একদম ৰেষ্ট ল'বলৈ পোৱা নাই কালিটোতো তাত থাকিলোঁ একেবাৰে টোপনি নগ'লে ঘৰলৈ 5:30 আহি পেলাই আকৌ শুই দিছোঁহি 9:30 উঠিলোঁ তাৰপিছতে তাৰপিছতে ইটো সিটো কৰোঁতে আকৌ তলে চাবলৈ যাবলগীয়া হ'লেই মানে আজিও তো কাম চলি আছে তাতে সেইটো কথা সেয়া আৰু তেনেকৈ গৈ আছে দিনবিলাক সেইকেইদিন মই তেনেকৈয়ে মানে যিমান পাৰো সিমান ভিডিঅ'বিলাক কৰি আছোঁ আৰু মোৰো এটা মেমৰি ৰাখি থ'ব পাৰিম মই আৰু লগতে আপোনালোকে যোনে যোনে মোক ছাপৰ্ট কৰে যোনে যোনে চায় তেওঁলোকৰ কাৰণেও সুবিধা হ'ব মানে ভাল পাব তেওঁলোকেও ঠিক আছে তেনেহ'লে এতিয়া আয়ো মোৰ চাইডতে বহি আছে সি টিভি চাইছে 3:45 টিভিটো চাবলৈ পাইছে আৰু ময়ো সেইটো কাৰণে অকণমান টাইম ভাবিছোঁ বহোঁ আৰু পাৰ্লাৰতে চুৰি ধুৱাবলৈ যাওঁতে তাতে চাহ খাই আহিলোঁ এতিয়া চাহ তাতো নাখাওঁ ইয়াক কিবা এটা দি অকণমানকৈ বনাই দিওঁ তাৰপিছত আমি বিয়া খাবলৈ যাম এইটোতো বিয়া খোৱাত কোনো ৰাপ নাইকিয়া আপোনালোকে জানেই কিমান ৰাপ তাক খোৱাত সেয়া চকলেট অকল সেইবোৰ খোৱা ঠাণ্ডা তাৰ অকল অথনিৰ পৰা লাগি আছে চকলেটৰ লগত পিছত দিম চকলেট ঠিক আছে তেনেহ'লে এতিয়া চাই থাকিব ভিডিঅ'টো তেতিয়াহ'লে শেষ হ'লে কি আৰু বাকী মই আপোনালোকক পিছত লগ পাম চাই থাকিব বিয়ালে চাবলৈ ৰেডি হৈ গ'লোঁ ব্লেক যোৰকে পিন্ধিলোঁ লাষ্টত ই পিন্ধিবলৈ যোৰ কৰাৰ কাৰণে আৰু হাত কটা ব্লাউজটো পিন্ধি গৈছোঁ অকণমান ভালো লগা নাই নিজৰে কিন্তু বিয়াতটোতো পিন্ধেই একো কথা নাই বাৰু ঠিক আছে তেনেহ'লে মই আইনাখনত অকণমানকৈ গোটেই লুকটো আপোনালোকক দেখাই দিম যদি পাৰোঁ পিছত ফটো এখনকৈ লগাই দিম আইনাখন বৰ বেছি ভাল নাহিব যদি মানে ফটো চটো নেমাৰোঁ তেতিয়া আইনাখনতে লগাই দিম কাৰণ মোৰ বিয়ালি চিয়ালে গ'লে ফটো মৰা তেনেকৈ নহয় আৰু ঠিক আছে তেনেহ'লে আৰু পোহৰটো ইয়াত কম মানে সেইটো কাৰণে ভিডিঅ'টো ইমান ভাল নাহিব ঠিক আছে আজি তেতিয়াহ'লে মই যাওঁ বিয়াত বাৰু ভিডিঅ' নকৰোঁ একেবাৰে আপোনালোকক কাইলৈ লগ পাম চাই থাকিব ভিডিঅ'টো শেষ হ'লে মই আপোনালোকক একেবাৰে কালিৰ পৰা আজি লগ পাইছোঁ কালি মোৰ একেবাৰে আহি পেলাই ভিডিঅ' কৰিবলৈ নহ'লে আৰু আজি দিনতো মানে বেলেগ হোৱা নোহোৱা দুমোজা এটাত আছিলোঁ সেইটো কাৰণে মোৰ একেবাৰে মানে হেৰি নহ'লে ভিডিঅ' কৰিবলৈ মানে মনেই যোৱা নাছিলে সেইটো কাৰণে মই ভিডিঅ' চিডিঅ' নকৰিলোঁ আৰু এতিয়া প্ৰায় 7টাই বাজিলে ইয়াৰ ডিউটি আছিলে সেইটো কাৰণে আমাৰ অকণমান দেৰিয়ে হৈ গ'ল আৰু এতিয়া আমি ওলাই আহিছোঁ মানে কাইলৈ আছে আয়ু বাৰ্থডে সেইটো কাৰণে তাৰ প্ৰতিবাৰে বাৰ্থডেত শৰাই দিওঁ সেইটো কাৰণে শৰাই কাৰণে মানে বস্তু চস্তু আজিয়ে মানে দি থৈ যাব লাগে নামঘৰত সেইটো কাৰণে নিবলৈ আহিছোঁ আৰু লগতে ভাবিছোঁ আয়ুৱে মানে বাৰ্থডেটোতো তাৰ তেনেকৈ একো নাপাতোঁ মানে কাইলৈ স্কুলো খোলা আছে সেইটো কাৰণে ভাবিছোঁ তাক মানে কেক এটা লাগে কেক কটাটোৱে তাৰ চখ সেইটো কাৰণে কেক এটা অৰ্ডাৰ দিব লাগে তাক মানে হেৰি কি কেক লাগে তোমাক কি কেক লাগে আয়ু ব্লু কাৰ কেক লাগে কাৰৰ মানে কেক লাগে আৰু ব্লু হ'ব লাগিব সেইটো অৰ্ডাৰ দিবলৈ আহিছোঁ আৰু লগতে প্ৰথমতে আমি মানে শৰাই বস্তুখিনিয়ে দি থৈ আহিম কাৰণ এতিয়া টাইমো হৈ গ'ল আৰু তাৰপিছতে কেক অৰ্ডাৰ দিম আৰু লগতে মানে সেইটো স্কুলতে কাইলৈ মানে চেলিব্ৰেট কৰিম বুলি ভাবিছোঁ সেইটো কাৰণে মানে সৰু সুৰা কিবা কিবি চকলেট হেৰি মৰ্টন চৰ্টন তেনেকৈ কিনিবলৈ মানে আহিছোঁ ওলাই পেলাই এতিয়া প্ৰথমতে শৰাই বস্তুবোৰ লৈ লওঁ তাৰপিছতে সেইবিলাক ল'ম আৰু মই ভাবিলোঁ মানে ব্লগটো যিহেতু কণ্টিনিউ হৈয়ে আছিলে সেইটো কাৰণে কণ্টিনিউ কৰিলোঁ কাইলৈকে মই কণ্টিনিউ কৰিম চাগে ব্লগটো ঠিক আছে তেতিয়াহ'লে চাই থাকিব আৰু ভাল লাগিলে লাইক শ্বেয়াৰ লগতে ছাবস্ক্ৰাইব কৰি দিব যোনে নতুনকৈ চাইছে আৰু যোনে যোনে মোৰ কণ্টিনিউ ভিডিঅ'বিলাক চাই আছে তেওঁলোকক বহুত বহুত ধন্যবাদ এতিয়া গ'লোঁ প্ৰথমতে শৰাই বস্তু লৈ লওঁ মই দিনৰ পৰা ভিডিঅ' নকৰিলোঁ ই শৰাই বস্তু ল'বলৈ গৈছে সেইটো কাৰণে মই ভাবিলোঁ কণ্টিনিউ কৰি থাকোঁ কথাবিলাক আপোনালোকৰ লগত দিনৰ পৰা ভিডিঅ' নকৰিলোঁ কাৰণ মোৰ মনটো একেবাৰেই ভাল নাছিল দিনৰ পৰা মানে একচুৱেলি এইকেইদিন মানে খেলি মেলি কিছুমান হৈয়ে আছে মানে মই কেমেৰাটো উঠাই লোৱা নাছিলোঁ আৰু এতিয়া ওলাই আহিছোঁ একদম লৰালৰিকৈ ওলাই আহিছোঁ অকণ অকণ ঠাণ্ডাও পৰিছে বাহিৰত কিন্তু ভিতৰত থাকিলে একেবাৰে গম নাপায় আৰু আয়ুৱে আজি নতুনেই কাপোৰ পিন্ধিছে এইয়া আজি মানে প্ৰি বাৰ্থডে তাৰ কাপোৰটো গৈছে এয়া নতুন কাপোৰ পিন্ধি আহিছে হেল্ল' এভৰিৱান এতিয়া আমাৰ চব হেৰি
গ্ৰচাৰি কৰি হৰাই চৰাই দি তাৰপিছতে আয়ুৰ বস্তু চস্তু কিনি কেক চেক অৰ্ডাৰ দি আমি আহি গ'লোঁ। আৰু তাৰপিছতে এতিয়া আমি ঘৰলৈ যাম। ঘৰতেতো ভাত চাত মানে কি ল'লা জেমছ লৈ মেলি আহি গলো। আৰু এতিয়া আমাৰ ভাত চাত বনাবলৈতো নাই, কাৰণ আমি নেখাওঁ, আয়ু কাৰণে আছে। সেইটো কাৰণে আপোনালোকক মই একেবাৰে কাইলে লগ পাম, আজিতে ৰাখো। ঠিক আছে, তেতিয়াহ'লে এতিয়া ঘৰলৈ গৈ থাকো আৰু এতিয়া বিশেষ কথা নাপাতো আৰু কাইলে আপোনালোকক একেবাৰে লগ পাম, কাৰণ আজি তেনেকে এতিয়া কৰিবলগীয়া একোৱেই নাই, ঘৰলৈ যাম আৰু। আৰু ঠিক আছে। হেল্ল' এভৰিৱান, আজি হৈছে আয়ুৰ বাৰ্থডে আৰু আজি 28 নৱেম্বৰ। আয়ুক স্কুলত থৈ মেলি আমি এতিয়া আহিছোঁ লগৰকেইজনীৰ লগত কেইটামান বজাৰ কৰিবলৈ। তাহাঁতি আয়ুলৈও গিফ্ট কিনে আৰু আৰু কাৰোবাৰ কাৰোবাৰ বাৰ্থডে আছিলে, এইটো মান্থত বহুত বাৰ্থডে পৰে, সেইটো কাৰণে মোৰো গিফ্ট কিনিব আছে, তাৰ কাৰণে মেক্সৱেলে আহিছোঁ আমি। আজি আয়ুৰ বাৰ্থডে, আজি দিনাখন আপোনালোকক লগ পাইছোঁ আৰু এয়া আমাৰ বাৰ্থডে বয়। মুখত কি লৈ আছে, চি লেতেৰা বস্তু লৈ আছে। আৰু আমি এতিয়া অকণমান ওলাই যাওঁ বুলি ভাবিছোঁ। একচুৱেলি কেকটো অনা নহ'লে আৰু এতিয়া 5:15 আছে আৰু আজি ৰাতিপুৱাৰ পৰা মই মানে বিৰাটেই ডাউন ফিল কৰি আছোঁ। বহুত কথা আছে, সেইবিলাক মই এতিয়া নকওঁ আৰু ব্লগত। বহুত ডাউন ফিল কৰি আছোঁ, মই ভাবিছোঁ ব্লগটো বনাওঁ নে নবনাওঁ, কিন্তু সেইবুলিও আয়ু বাৰ্থডেটো যিহেতুকে মই কালিলৈকে বনাই থ'লোঁ, আজি যদি নবনাওঁ কথাটো বেয়া হৈ যাব, সেইটো কাৰণে ভাবিলোঁ আকৌ ষ্টাৰ্ট কৰোঁ। আৰু এতিয়া আমি উৰুৱাই মানে মোৰ একচুৱেলি ওলাই যাবলৈও মন যোৱা নাই, কিন্তু যেনে তেনে ওলাই আহিছোঁ, অকণ ওলাই গ'লে মনটো ভাল লাগিব বুলি সেইটো কাৰণে ওলাই আহিছোঁ। আৰু এতিয়া আমি অকণমান ওলাই যাওঁ, ফাৰ্ষ্ট ফাৰ্ষ্ট আয়ু কেকটো ল'ম, তাৰপাছতকে ঘৰলৈ যাম। ঘৰত মাও নাছিলে, এতিয়া আহিলে নে নাজানো। আৰু দিনত মই গৈছিলোঁ মেক্সৱেলে, ইয়াৰ কাৰণে লগৰকেইজনীয়ে মানে স্কুলৰ লগৰকেইজনীয়ে গিফ্ট কিনিবৰ কাৰণে গৈছিলে, আৰু কাৰোবাৰ কাৰোবাৰ বাৰ্থডে আছিলে, আমিও গিফ্ট কিনিবৰ কাৰণে গৈছিলোঁ, সেইটো কাৰণে ওলাই গ'লোঁ স্কুলৰ পৰা। সেইকণ টাইমেই যি অকণমান ভাল লাগিলে, তাৰপিছতে আকৌ ঘৰলৈ সোমাই পেলাই আকৌ মোৰ একে মানে মানে কি ক'ম আৰু মানে বেলেগ এটা ফিল কৰি আছিলোঁ। আৰু এতিয়া তেতিয়াহ'লে যাওঁ ব'লক, মই অকণমানকে দেখাম আপোনালোকক, কেকটো ল'ম, তাৰপিছতে কেকটো কাটিম, সিমানলৈকে চাগে ব্লগ কৰিম। বিশেষটো একোৱেই মানে হেৰি নাই, কিন্তু মানে মই বেটাৰ কাৰণে আজি মানে দিনটোত ওলাই আহিছোঁ, নহ'লে ওলাই নাহিলোহেঁতেন। তাৰ মনটো অকণ ভাল লাগিব, সিও ফুৰি পেলাই ভাল পায়, সিও একদম পুৰা মাকৰ ফালেই গৈছে, ফুৰি পেলাই ভাল পোৱা। ঠিক আছে, তেনেহ'লে এতিয়া ব'লক গৈ থাকোঁ, বিশেষ কথা নাপাতোঁ। ঠিক আছে,
Happy birthday to you. Happy birthday to you. Happy birthday, dear Ayu. Happy birthday to you. Aru etia cake se kota hoi gol aru. আয়ু বাৰ্থডেত বিশেষ একো নাই কৰা যদিও তাৰ মন পচন্দৰ কেকটো আনি দিলোঁ সেইটো কাৰণে চাওকচোন সি কিমান এক্সাইটেড বিশেষ একোৱেই নাই কৰা অকল কেকটোৱে কটাইছোঁ বাকীটোতো শৰাই দিওঁৱেই আৰু স্কুলত যোৱাবাৰ পৰা স্কুলতে তাৰ বাৰ্থডে পাতোঁ যোৱাবাৰ স্কুলত কেকো কাটিছিলোঁ আৰু যোৱাবাৰ আমি বিশেষ একো পতা নাই তাৰ আগৰ কিবাৰ কিন্তু আমি আশ্ৰমত দিওঁগৈ তাৰ বাৰ্থডেটো মানে পাৰ্টি এটা খুৱাই দিওঁ কিন্তু তাৰপিছৰ পৰা নিদিয়া হ'লোঁ আৰু নেক্সট ইয়াৰ পৰা তাৰ নিজৰ ঘৰ হৈ যাব তেতিয়া তাৰ ফ্ৰেণ্ডছ আৰু যেনেকৈ মন যায় তেনেকৈ পাতিব পাৰিম আৰু বৰ বিশেষ একো নকৰিলোঁ তাক এবাৰো সুধি লৈছিলোঁ কি কৰিবা সি কেক কাটিম বুলি কোৱাৰ কাৰণে তাৰ মন পচন্দৰ মতে কেকটো আনি দিলোঁ আৰু সি ইমান যে এক্সাইটেড হ'ল মোৰ মনটো বিৰাটেই ভাল লাগিছে সঁচাকৈ চিকেন দিব পাপৰ দিব চব দিব পাপৰ খাম চব খাম পানী দিছে দিছে নিমখ আছে চব আছে পাপাই মোবাইল আছে আৰু অকণমান টাইম ঘৰত কেক চেক কটাৰ পিছত চিম্পিহঁতো গ'লগৈ সকলোখিনি যোৱাৰ পিছত আমি আহিলোঁ বাহিৰত খাবলৈ মায়েও ক'লে ঘৰত ভাত নবনাওঁ তাৰপিছতে ভাবিলোঁ আমিও অকণমান বাহিৰত খাই আহিলে মনটো ভাল লাগিব আয়ুৱেও যিহেতুকে বাহিৰত গৈ বিৰাট ভাল পায় সেইটো কাৰণে কিন্তু আমি ডাউনেই হৈ আছিলোঁ কিন্তু সি কিছুমান বেলেগ বেলেগ কথা কৈ আছিলে সেইটো কাৰণে মনটো ভাল লাগিছিলে আৰু এয়া খানাখিনি দেখাই আজিৰ ভিডিঅ'টো তেতিয়াহ'লে ইমানতে সামৰণি মাৰোঁ আকৌ লগ পাম নতুন এটা ভিডিঅ'ৰ সৈতে তেতিয়ালৈকে সকলো সুস্থ থাকক সুখী থাকক আৰু পজিটিভ থাকক তাৰ কামনাৰে বাই বাই